নমস্কাৰ বন্ধুসকল, আজি বনাবলৈ লৈছোঁ মছলা দিয়া গাহৰি মাংস, মানে অসমীয়া ষ্টাইলত বনোৱা গাহৰি মাংস। এয়া গাহৰি মাংস 1 কেজি লৈ লৈছোঁ আৰু আলু 4টা লৈ লৈছোঁ কাটি পেলাই, আৰু গৰম মছলা এটা, জিৰা অলপ, আৰু মিট মছলা অলপ, আৰু ৰেড চিলি অলপ, আৰু এটা পিঁয়াজ গোল গোলকৈ কাটি লৈছোঁ, আৰু অলপ ধনিয়া পাত আছে, আৰু এইখিনি আদা নহৰু পেষ্ট। চাওক এতিয়া কেনেকৈ বনাওঁ। প্ৰথমে কেৰাহীটো গৰম হৈ আছে, ইয়াত এতিয়া অলপ মিঠাতেল দিম, বেছি নিদিওঁ যিহেতু গাহৰি মাংসত তেল আছেই। এতিয়া প্ৰথমে আলুখিনি ভাজি ল'ম। এতিয়া হৈ গ'ল আলুখিনি ভাজা, এনেকৈ ৰঙাকৈ ভাজি ল'ব। এতিয়া নমাই ল'লোঁ এনেকৈ। কেৰাহী গৰম হৈ আছে, এতিয়া ইয়াত গোটা গৰম মছলা অলপ দি দিছোঁ, আৰু এখিলা তেজপাত দি দিছোঁ। আৰু কাটি থোৱা পিঁয়াজখিনিও ইয়াতে দি দিছোঁ। পিঁয়াজখিনি ভালকৈ ভাজি ল'ব। তাৰপিছতে আদা নহৰু পেষ্টখিনি ইয়াতে দি দিম। এতিয়া ইয়াত হালধি দি দিম অলপ, আৰু ৰেড চিলিও ইয়াতে যিমানখিনি লাগে দি দিব। এবাৰ ভালকৈ লৰাই এতিয়া আদা নহৰু পেষ্টখিনি ইয়াতে ঢালি দিম। আদা নহৰু পেষ্টখিনি দি দিলোঁ ইয়াতে। এতিয়া অলপ সময় ভালকৈ ভাজিম। আলুখিনি এয়া মছলাখিনি ভাজা হৈ গ'ল। এতিয়া ইয়াত মাংসখিনি দি দিম। এতিয়া অলপ সময়ৰ কাৰণে ঢাকি দিম, মানে 5 মিনিট 10 মিনিটৰ কাৰণে ঢাকি দিম। অলপ মাংসৰ পৰা পানী ওলাব। এতিয়া 5 মিনিট ঢাকি দিয়াৰ পিছত এতিয়া এবাৰ উদঙাই দিওঁ। এনেকৈ এবাৰ লৰাই এতিয়া ভাজি থোৱা আলুখিনি ইয়াতে দি দিম, আৰু এফাল বিলাহী দি দিছোঁ। বিলাহীটো যিহেতু ডাঙৰ, বেছি দিয়া নাই, আৰু নিমখো দি দিছোঁ লগতে। এতিয়া আকৌ এবাৰ ঢাকি দিছোঁ, অলপ জুইটো কমাই দি আকৌ 3 মিনিট কাৰণে ঢাকি দিম। ইয়াত 3 মিনিট ঢাকাৰ পিছত এতিয়া উদঙাই দিছোঁ। এতিয়া মিট মছলা অলপ দি দিছোঁ, আৰু জিৰাও দি দিছোঁ অলপ। মছলাখিনি অলপ দেৰিকৈ দিছোঁ, অলপ ভাজাৰ পিছত। কালাৰটো একদম ভাল হৈছে। এতিয়া নাথাকাকৈ অলপ সময় এনেকৈ ভাজি থাকিম।
এয়া ভাজিলোঁ এতিয়া গৰম পানী অলপ ঢালি দিম মানে যিহেতু গ্ৰেভি বনাম এতিয়া অলপ সময় উতলিবলৈ দিম আৰু পানীটো অলপ শুকালে নমাই দিম আৰু এতিয়া মাংস উতলি আছে এতিয়া ইয়াত গৰম মছলা দি দিম আৰু লগতে কাশ্মীৰী মিঠি অলপ দি দিম এতিয়া এবাৰ ভালকৈ লৰাই আকৌ অলপ সময়ৰ কাৰণে উতলিবলৈ দিম ইয়াতে এতিয়া এটা গোটা নহৰু দি দিছোঁ এয়া হৈ গ'ল আমাৰ পৰ্ক মছলা ৰেচিপি আপোনালোকে এনেকৈ এবাৰ বনাই খাই চাব আৰু অলপ এতিয়া ধনিয়া পাত দি দিছোঁ আপোনালোকে এনেকৈ এবাৰ বনাই খাই চাব আৰু যদি ভিডিঅ'টো ভাল লাগিছে এটা লাইক কৰি দিব আৰু এটা কমেণ্ট কৰি দিব ধন্যবাদ